পড়েছি পরবর্তী খবরলৈ। বৰাকত অব্যাহত আছে স্বাইন ফ্লুৰ আতংক। স্বাইন ফ্লুৰ আক্ৰান্ত হৈ মৃত্যু দ্বিতীয়টো শিশুৰ। স্বাস্থ্য বিভাগৰ তৰফৰ পৰা সদৰি কৰা হৈছে এই তথ্য। শিলচৰ মেডিকেল কলেজত মৃত্যু হয় এটি 4-মহীয়া শিশুটিৰ। সোমবাৰে স্বাইন ফ্লুত আক্ৰান্ত হৈ মৃত্যু হৈছিল এটি 1.5 বছৰীয়া শিশুৰ। এই বিষয়ৰ সন্দৰ্ভত জনাই যাম সবিশেষ। বৰাকত অব্যাহত আছে স্বাইন ফ্লুৰ আতংক। স্বাইন ফ্লুত আক্ৰান্ত হৈ মৃত্যু দ্বিতীয়টো শিশুৰ। স্বাস্থ্য বিভাগৰ তৰফৰ পৰা সদৰি কৰা হৈছে এই তথ্য। শিলচৰ মেডিকেল কলেজত মৃত্যু হয় এটি 4-মহীয়া শিশুৰ। আনহাতে সোমবাৰে স্বাইন ফ্লুত আক্ৰান্ত হৈ মৃত্যু হৈছিল এটি 1.5 বছৰীয়া শিশুৰ। স্বাস্থ্য বিভাগৰ তৰফৰ পৰা জাৰি কৰা হৈছে ইতিমধ্যে হাই এলাৰ্ট। ইতিমধ্যে কাছাৰত 4গৰাকী ব্যক্তিৰ দেহত পোৱা গৈছে H1N1 ভাইৰাছ। আৰু আমি যিহেতু জনাইছোঁ বৰাকত বৰ্তমান সংহাৰী ৰূপ ধাৰণ কৰিছে স্বাইন ফ্লুৱে, আৰু ইতিমধ্যে বৰাকত স্বাইন ফ্লুৰ যি বৰ্তমান সময়ত বিয়পি পৰা দেখিবলৈ পোৱা গৈছে, সেই স্বাইন ফ্লু সন্দৰ্ভত বৰ্তমান সকলো ৰাইজ আতংকিত হৈ পৰা বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে। আৰু স্বাইন ফ্লুত আক্ৰান্ত হৈ ইতিমধ্যে দ্বিতীয়টো শিশুৱে মৃত্যু খাবটিব লগা হৈছে। বিগত কিছুদিন পূৰ্বে অৰ্থাৎ সোমবাৰৰ দিনটোত স্বাইন ফ্লুত আক্ৰান্ত হৈ এটি 1.5 বছৰীয়া শিশুৱে মৃত্যু খাবটিব লগা হৈছিলে। আৰু সেই 1.5 বছৰীয়া শিশুটোৰ নাম আছিলে ফাৰহানা খানম। ফাৰহানা খানম নামৰ এটি 1.5 বছৰীয়া শিশুৱে সোমবাৰৰ দিনটোত স্বাইন ফ্লুত আক্ৰান্ত হৈ মৃত্যু খাবটিব লগা হৈছিলে। আৰু তাৰপিছতে স্বাস্থ্য বিভাগৰ তৰফৰ পৰা ইতিমধ্যে হাই এলাৰ্ট জাৰি কৰা দেখিবলৈ পোৱা গৈছিলে এই স্বাইন ফ্লু সন্দৰ্ভতে। আৰু তাৰপিছতে ইতিমধ্যে বিভিন্ন প্ৰান্তৰ পৰা স্বাইন ফ্লু সন্দৰ্ভত খবৰ অহা দেখিবলৈ পোৱা, স্বাইন ফ্লু আক্ৰান্ত হোৱা সন্দৰ্ভত বিভিন্ন ধৰণৰ খবৰ আহি পৰা দেখিবলৈ পোৱা গৈছিলে। তাৰপিছতে এতিয়া বৰাকত স্বাইন ফ্লু আতংকত বৰ্তমান আতংকিত হৈ পৰিছে সাধাৰণ ৰাইজ। আৰু ইতিমধ্যে স্বাইন ফ্লুত আক্ৰান্ত হৈ দ্বিতীয়টো শিশুৱে মৃত্যু খাব দিব লগা হৈছিলে। অৰ্থাৎ স্বাইন ফ্লুৱে বৰ্তমান টাৰ্গেট কৰিছে শিশুসকলক, যিহেতু কিছুদিন পূৰ্বে এটি 1.5 বছৰীয়া শিশুৱে স্বাইন ফ্লুত আক্ৰান্ত হৈ মৃত্যু হৈছিলে। আৰু এইবাৰ পুনৰ স্বাইন ফ্লুত আক্ৰান্ত হৈ দ্বিতীয়টো শিশুৱে মৃত্যু খাব দিব লগা হৈছিলে। আৰু এইবাৰ শিলচৰ মেডিকেল কলেজত মৃত্যু হৈছে এটি 4-মহীয়া শিশুৰ। অৰ্থাৎ এটি 4-মহীয়া শিশুৱে স্বাইন ফ্লু ৰোগত আক্ৰান্ত হৈ মৃত্যু খাব দিব লগা খবৰে সকলো সমগ্ৰ বৰাকতে এতিয়া চাঞ্চল্য সৃষ্টি কৰা দেখিবলৈ পোৱা গৈছে। সমগ্ৰ বৰাকৰ যিসকল বাসিন্দা আছে, সেই বৰাক উপত্যকাৰ যি বাসিন্দাসকলৰ মাজত বৰ্তমান আতংকময় পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। আৰু স্বাস্থ্য বিভাগৰ তৰফৰ পৰা এই তথ্য সদৰি কৰা হৈছে। অৰ্থাৎ স্বাইন ফ্লু ৰোগত আক্ৰান্ত হৈ ইতিমধ্যে দ্বিতীয়টো শিশুৱে মৃত্যু খাব দিব লগা হৈছে। আৰু এই তথ্য বৰাক উপত্যকাৰ স্বাস্থ্য বিভাগৰ তৰফৰ পৰা ইতিমধ্যে সদৰি কৰা দেখিবলৈ পোৱা গৈছে। আৰু শিলচৰ মেডিকেল কলেজৰ মৃত্যু হৈছে এটি 4-মহীয়া শিশুৰ। অৰ্থাৎ স্বাইন ফ্লু ৰোগত আক্ৰান্ত হৈ শিলচৰ মেডিকেল কলেজৰ এটি 4-মহীয়া শিশুৱে বৰ্তমান সময়ত মৃত্যু খাব দিব লগা হৈছে। আৰু সোমবাৰৰ দিনটোত স্বাইন ফ্লুত আক্ৰান্ত হৈ ইতিমধ্যে মৃত্যু হৈছিল এটি 1.5 বছৰীয়া শিশু। 1.5 বছৰীয়া শিশু ফাৰহানা খানম নামৰ এগৰাকী 1.5 বছৰীয়া শিশুৱে স্বাইন ফ্লু ৰোগত আক্ৰান্ত হৈ ইতিমধ্যে সোমবাৰৰ দিনটোত শেষ নিশ্বাস ত্যাগ কৰিছিলে। আৰু তাৰপিছতে সমগ্ৰ বৰাক উপত্যকাত ইতিমধ্যে স্বাস্থ্য বিভাগৰ তৰফৰ পৰা হাই এলাৰ্ট জাৰি কৰা দেখিবলৈ পোৱা গৈছে। সকলোকে সাৱধান হৈ থাকিবলৈ আহ্বান জনোৱা দেখিবলৈ পোৱা গৈছে স্বাস্থ্য বিভাগৰ তৰফৰ পৰা। আৰু ইয়াৰ পিছতে শেহতীয়া তথ্য অনুসৰি কাছাৰত পুনৰ 4গৰাকী ব্যক্তিৰ দেহত ইতিমধ্যে ধৰা পৰিছে H1N1 ভাইৰাছ। অৰ্থাৎ কাছাৰৰ 4গৰাকী ব্যক্তিৰ দেহত এতিয়া H1N1 ভাইৰাছ ধৰা পৰা বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে। আৰু এতিয়া বৰাক উপত্যকাৰ সংহাৰী ৰোগ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে স্বাইন ফ্লুৱে। আৰু ইতিমধ্যে ইজনৰ পিছত সিজনকৈ ব্যক্তিৰ দেহত স্বাইন ফ্লু ৰোগ ধৰা পৰা দেখিবলৈ পোৱা গৈছে। বিশেষকৈ যি H1N1 ভাইৰাছ যি আছে, সেই H1N1 ভাইৰাছ বৰ্তমান বিয়পি পৰা বা সমগ্ৰ বৰাক উপত্যকাতে বিয়পি পৰা দেখিবলৈ পোৱা গৈছে। আৰু শেহতীয়াকৈ কাছাৰত 4গৰাকী ব্যক্তিৰ দেহত ধৰা পৰিছে এতিয়া H1N1 ভাইৰাছ। আৰু তাৰপিছতে এতিয়া স্বাস্থ্য বিভাগৰ তৰফৰ পৰা এই স্বাইন ফ্লু সন্দৰ্ভত, এই ভাইৰাছ সন্দৰ্ভত ইতিমধ্যে হাই এলাৰ্ট জাৰি কৰা দেখিবলৈ পোৱা গৈছে। আৰু শেহতীয়া তথ্য অনুসৰি স্বাইন ফ্লুত আক্ৰান্ত হৈ ইতিমধ্যে দ্বিতীয়টো শিশুৱে মৃত্যু খাব দিব লগা হৈছিলে। সোমবাৰৰ দিনটো স্বাইন ফ্লু ৰোগত আক্ৰান্ত হৈ এটি 1.5 বছৰীয়া শিশুৱে, এটি 1.5 বছৰীয়া কণমানিয়ে ফাৰহানা খানম নামৰ এটি 1.5 বছৰীয়া কণমানিয়ে মৃত্যু খাব দিব লগা হৈছিলে। আৰু তাৰপিছতে পুনৰ স্বাইন ফ্লু ৰোগত আক্ৰান্ত হৈ ইতিমধ্যে দ্বিতীয়টো শিশুৱে মৃত্যু খাব দিব লগা হৈছিলে। আৰু এইবাৰ শিলচৰ মেডিকেল কলেজৰ মৃত্যু হৈছে এটি 4-মহীয়া শিশুৰ। 4-মহীয়া শিশু এতিয়া স্বাইন ফ্লু ৰোগত আক্ৰান্ত হৈ ইতিমধ্যে মৃত্যু খাব দিব লগা হৈছে। আৰু এই ঘটনাৰ পিছতে সমগ্ৰ বৰাক উপত্যকা তথা হাইলাকান্দি, শিলচৰ বা কাছাৰ, সেই যিসমূহ জিলা আছে, সেই জিলাসমূহৰ ইতিমধ্যে প্ৰশাসনৰ তৰফৰ পৰা, স্বাস্থ্য বিভাগৰ তৰফৰ পৰা ইতিমধ্যে হাই এলাৰ্ট জাৰি কৰা দেখিবলৈ পোৱা গৈছে। আৰু স্বাস্থ্য বিভাগৰ তৰফৰ পৰা ইতিমধ্যে তথ্য সদৰি কৰা হৈছে যে সকলোৱে সাৱধানে থাকক, সকলোকে সাৱধান থাকিবলৈ ইতিমধ্যে আহ্বান জনোৱা দেখিবলৈ পোৱা গৈছে। আৰু ইতিমধ্যে এই খবৰ বিয়পি পৰাৰ পিছতে, অৰ্থাৎ স্বাইন ফ্লু ৰোগৰ খবৰ বিয়পি পৰাৰ পিছতে সমগ্ৰ বৰাক উপত্যকাতে এক চাঞ্চল্য বিৰাজ কৰা দেখিব পোৱা গৈছে।